नमस्कार टाइम मित्र दर्शक मैं ज्योतिदीप बैश्य स्वागत जानसर मोर आए ऋतुस्मिन शर्मा एट विशेष विषय डॉक्टर हिमंत विश्व शर्मा मंत्य कर निर्वाचन में मजद मात्र कईटाम माह बाकी थका अवस्था हिमंत विश्व शर्मा कैसे जो मिया मुसलमान बीजेपी भोट निदे और मिया थका समित बीजेपी एबार पर हम आम आपको जाना मिया मुस्लिमे भोट निदे भारतीय जनता पार्टीक डॉक्टर हिमंत विश्व शर्मा एक कथा राजहुआ प्रकाश कर मिया समित बीजेपी पराजित हम एक कथाओ मंत्रीगढ़ निर्वाचन पूर्वे मानि लैसे निर्वाचन पूर्वे मिया समित बीजेपी पराजित हम एक कथा आगतक मानि लैसे मिया समित निजीके मात्र प्रतिद्वंदितार प्रार्थी दी बीजेपिये पंचायत निर्वाचन 2014 निर्वाचन मिया बीजेपी भोट दिया ना और मिया मुसलमान भारतीय जनता पार्टी भोट निदिया डॉक्टर हिमंत विश्व शर्मा स्पष्ट भावे उल्लेख कर प्रथम डॉक्टर हिमंत विश्व शर्मार मंत्य आपको देखाई लम तार पास ऋतुस्मिन शर्मार सहित आम कथ पातीम डॉक्टर हिमंत विश्व शर्मा कैसे मिया मुसलमान थका समित बीजेपी पराजित आम मंत्य आपको देखा प्रचेषा अब्याहत रखी पी सी आर टीमें किस समय पीछते मंत्य लाभ सक्षम हम यह मुहूर्त मंत्य देखाई निजर एजेंडा आए कारण आम शंकरदेव कलक्षेत्र मिया म्यूजियम मिया मुस्लिमे तो आम भोट निदे अभिज्ञतार भित पंचायत दिया ना 2014 दिया ना निदे और दी विश्वास नएर निजर एजेंडा आए कारण आम शंकरदेव कलक्षेत्र मिया म्यूजियम बनाब निद आम तो मिया कविता लिख निद गति के आम क्य दी गति के जीखनी मिया मियार हाथ सीट आसे मिया जनजाति निजे जी आख्या दिए ये शब्द मैं बनवा ना मिया शब्द बनवा शब्द गति के जो ये शब्द बनाई से সেই সিটখিনি তেওঁলোকে পাব বাকী হ্যাঁ তাতে আমার কিছুমান মানুহ আছে নহয় যিবিলাক মিয়া সভ্যতার লগত নাই গটিকে তেওঁলোকে যাতে ভোট দিয়ার উত এটা তৃপ্তি থাকিব লাগিব গটিকে আমি তা নিজিকু বুলি আমার পার্থী দিম জিকিম বুলি নিদিও তাতে আমি নিজিকু বুলিয়ে দিম যাতে অন্তত আমার মানুহখিনিয়ে বাধ্যত পৰি কংগ্রেস ইউডিএফক দিব নালাগে তেওঁলোকে যাতে পদুম দিয়ার সুবিধাটো পায় বা হাতিক দিয়ার সুবিধাটো পায় বাকি জিকার কারণে আমি নিদিও মই তো বিধানসভাতে কৈ দিছো যে আপনালোকৰ সমাজত যেতিয়ালৈকে তালাক চলি থাকিব আপনালোকৰ সমাজত যেতিয়ালৈকে ধর্মীয় উন্মাদনা থাকিব তেতিয়ালৈকে তেনুকা ভোট আমাক নালাগে সেইটোতো ইয়াতকৈ আৰু ক্লিয়ার কৰি কোনে কব মিয়া মুসলিমে তো আমাক ভোট নিদিয়ে অভিজ্ঞতার ভিত্তিত পঞ্চায়তটো দিয়া নাই 2014 দিয়া নাই নিদিয়ে আৰু দিব বিশ্বাস নহয় তেওঁলোকৰ নিজৰ এজেন্ডা আছে কাৰণ আমি তো শঙ্করদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম বনাব নিদিও আমি তো মিয়া কবিতা লিখিব নিদিও গতিকে তেওঁলোকে আমাক কিয় দিব গতিকে যিখিনি মিয়া মিয়াৰ হাতত সিট আছে মিয়া জনজাতি বা তেওঁলোকে নিজকে যি বুলি আখ্যা দিয়ে এই শব্দ মই বনোৱা নাই মিয়া শব্দ তেওঁলোকে বনোৱা শব্দ গতিকে তেওঁলোকে য'ত এই শব্দ বনাইছে সেই সিটখিনি তেওঁলোকে পাব বাকী হা তাতে আমাৰ কিছুমান মানুহ আছে নহয় যিবিলাক মিয়া সভ্যতাৰ লগত নাই গতিকে তেওঁলোকে যাতে ভোট দিয়ার উত এটা তৃপ্তি থাকিব লাগিব গতিকে আমি তা নিজিকু বুলি আমার প্রার্থী দিম জিকিম বুলি নিদিও তাতে আমি নিজিকু বুলিয়ে দিম যাতে অন্তত আমার মানুষখিনিয়ে বাধ্যত পৰি কংগ্রেস ইউডিএফক দিব নালাগে তেওঁলোকে যাতে পদুম দিয়ার সুবিধাটো পায় বা হাতিক দিয়ার সুবিধাটো পায় বাকি জিকার কারণে আমি নিদিও মই তো বিধানসভাতে কৈ দিছো যে আপনালোকৰ সমাজত যেতিয়ালৈকে তালাক চলি থাকিব আপনালোকৰ সমাজত যেতিয়ালৈকে ধৰ্মীয় উন্মাদনা থাকিব তেতিয়ালৈকে তেনুকা ভোট আমাক নালাগে সেইটোতো ইয়াতকৈ আৰু ক্লিয়ার কৰি কোনে হে আমি আপোনালোকৰ মন্তব্য দেখোন ঋতুস্মিন শর্মা মই আপোনাৰ কাষলৈ আহিব বিচাৰিছো ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে মিয়া মুছলমানে ভাৰতীয় জনতা পাৰ্টিক ভোট নিদিয়ে আৰু তেওঁলোকে তাত নিজিকিও হিমন্ত বিশ্ব শর্মাৰ যিটো মন্তব্য জ্যোতিদীপ আপুনি শুনালে যদিও তেওঁ মিয়া মুছলমান বুলি কৈছে কিন্তু তেওঁ এটা স্পষ্ট ভাষাত কৈ দিছে যে আচলতে আগন্তুক নিৰ্বাচনৰ সমস্ত সংখ্যালঘু ভোটাৰক তেওঁ বুজাইছে অসমৰ সমস্ত সংখ্যালঘু ভোটারক আসলে মিয়া শব্দটির মাজত তেওঁ সুমাবলে গৈছে নেকি এনেকুৱা এটা ধারণা হৈছে কাৰণ যিবিলাক সমষ্টিত তেওঁ পরাজিত হম বুলি কৈছে বা যিবিলাক সমষ্টিত অন্য দলৰ প্ৰাৰ্থী জয়ী হয় তেওঁ যিটো মিন কৰিছে কংগ্রেস নহলে এইউডিএফ এই দুটা মিনেটো প্রধানত কৰিছে গতিকে মিয়া ভোট নেলাগে বুলি আমাৰ এটো অনুমান হৈছে যে তেওঁ পুনচাতে বুজাই দিছে যে আগন্তুক নিৰ্বাচনত আমাক সংখ্যালঘু রাইজর ভোট নালাগে কিন্তু হিন্দু ভোটটা আমার একসেটেকে লাগবে আর 2014 নির্বাচনের কথা কৈছে কিন্তু 2019 নির্বাচনের যদি আপনি ভোটিং প্যাটার্নটা ফহিয়াই চায় সেটা বিজেপি নিশ্চিতভাবে চাইছে যে সংখ্যালঘু ভোট বিজেপিয়ে মাত্র 2% লাভ করেছিল সমস্ত
দুই শতাংশ সংখ্যালঘুৰহে ভোট বিজেপিয়ে 2019 চনৰ লোকসভা নিৰ্বাচনত লাভ কৰিছিল আৰু তাৰে হায়েষ্ট ভোট শিৱসাগৰ 5% লাভ কৰিছিল। গতিকে বিজেপিয়ে জানে যে সংখ্যালঘুৰ ভোট আমি নেপাওঁ, গতিকে সংখ্যালঘুক তোষামোদ কৰি আমাৰ লাভ নাই আৰু সেইটো পোনচাতেই ক'লে। অৰ্থাৎ সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত বিজেপি প্ৰাৰ্থীসকল যে নিজিকে সেইটো আগতীয়াকৈ হিমন্ত বিশ্ব শৰ্মাই জনাই দিছে। কিন্তু এটা প্ৰসংগ উত্থাপিত হ'ব, নিৰ্বাচনৰ আগত তেওঁ সাংবাদিকে প্ৰশ্ন কৰিছে যে আপোনালোকে যিহেতু কৈছে মিয়া ভোট নালাগে বা মিয়া মুছলমানৰ ভোট নালাগে, আপোনালোকে প্ৰাৰ্থী নিদিয়ে নেকি? তেওঁ তেতিয়া কৈছে যে আমি নামত দিব যাতে যিখিনি সমৰ্থক আছে তেওঁলোকে ভোট দিব পাৰে। আওপকীয়াকৈ ক'লে এই সমষ্টিকেইটা বিজেপিৰ লগত নাই, মিছন 100+ আচলতে এই সমষ্টিবিলাক বিজেপিৰ লগত নাই। হয়, এই সমষ্টিবিলাক বিজেপিৰ লগত নাই। কোনবিলাক সমষ্টিৰ কথা কৈছে তেওঁ? ধুবুৰী সমষ্টিৰ কথা কৈছে তেওঁ, বিলাকীপাৰা পশ্চিম সমষ্টিৰ কথা কৈছে তেওঁ, জনিয়া সমষ্টিৰ কথা কৈছে তেওঁ, বাঘবৰ সমষ্টিৰ কথা কৈছে তেওঁ, মানকাছাৰ সমষ্টিৰ কথা কৈছে তেওঁ, তেওঁ ঢিং ৰূপহী এইবিলাক সমষ্টিৰ কথা কৈছে, জলেশ্বৰ সমষ্টিৰ কথা কৈছে, এইবিলাক দলগাঁও সমষ্টি এনেবোৰ সমষ্টিৰ কথা কৈছে। তেওঁ কোনবিলাক সমষ্টি কৈ দিয়া নাই, কিন্তু সেইবিলাক সমষ্টিত যে আপোনালোকে চাই বিজেপিয়ে কেইটা ভোট পায়, বিজেপিয়ে কেইটা ভোট পায়, খুব বেছি 10,000 ভোটো নাপায় কোনোবা কোনোবা সমষ্টিত। অৰ্থাৎ আমাৰ তাত মানুহ যিকেইটা আছে তেওঁলোকৰ কাৰণে আমি প্ৰাৰ্থী দিওঁ। আমাৰ মানুহ মানে কাক বুজাইছে? তেওঁ হিন্দু ভোটাৰক বুজাইছে। সেইবিলাক সমষ্টিত আচলতে হিন্দু সংখ্যালঘু, তাত 10-20%, 30% ক'ৰবাত ক'ৰবাত হিন্দু ভোটাৰ আছে। গতিকে সেইসকল ভোটাৰে এজন প্ৰাৰ্থীক কেতিয়াও জিকাব নোৱাৰে, হিমন্ত বিশ্ব শৰ্মাই জানে। আৰু যিধৰণে তেওঁ আগ্ৰাসী এণ্টি সংখ্যালঘু এটা কেম্পেইন আৰম্ভ কৰিছে, তাৰপিছতো যোৱাবাৰ লোকসভাত 2% ভোট পাইছিলে, এবাৰ বিধানসভাত চাগে আৰু ভোট কমিব। যদি তেওঁলোকে কিবা কাৰণত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰে, যিটো তেওঁলোকে কৰিম বুলি কৈ আছে, হয়তো এইবাৰ নহ'লেও 2026 যদি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰে, সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিলে তেওঁলোকে কি কৰিব, যাতে তেওঁলোকে চাব যাতে অসমৰ কোনো এটা সমষ্টিয়ে কেৱল সংখ্যালঘুৰ ভোটত যাতে কোনো জয় হ'ব নোৱাৰে, ভাগ ভাগ কৰি দিব। আজি দলগাঁও সমষ্টিত যদি কোনোবা আছে, এটা বৃহৎ অঞ্চল সংখ্যালঘু আছে, তাক আধা মঙ্গলদৈ লগত সোমাই দিব বা আধা ঢেকীয়াজুলিৰ লগত সোমাই দিব, যাতে অকল সংখ্যালঘু ভোটাৰে যাতে জয় কৰাব নোৱাৰে। কিন্তু যেতিয়ালৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ নহয়, তেওঁলোকেও জানে যে সংখ্যালঘু ভোট আমি নাপাওঁ, আৰু সেইবাবে তেওঁলোকে ষ্ট্ৰেইট এই কথাষাৰ কৈ দিছে যে আমাক মিয়া ভোট নালাগে। আৰু আমি জানো মিয়া মানে তেওঁলোকে কাক বুজাইছে, সংখ্যালঘু। লোকসভা নিৰ্বাচনত মাত্ৰ 2% ভোট পাইছে, এইবাৰ যদি 1% ভোট পায় তেওঁলোকৰ লোকচান একো নাই। কিন্তু অৱশেষত মোৰ এটা প্ৰশ্ন থাকিব, তেওঁ তাৰ লগতে আন এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি কৈছে যে মিয়া মুছলমান থকা সমষ্টিকেইটা বাদ দি বাকী সমষ্টিত তেওঁলোকে জয়ী হ'ব, অৰ্থাৎ যিটো ধ্ৰুৱীকৰণ বুলি কোৱা হয়, মেৰুকৰণ বুলি কোৱা হয়, হিন্দু যিসমূহত আচলতে ডিচাইডিং ফেক্টৰ হয়, তেনেকুৱা সমষ্টি আচলতে ভাৰতীয় জনতা পাৰ্টীয়ে এবাৰ সম্পূৰ্ণৰূপে টাৰ্গেট কৰিবলৈ এক প্ৰকাৰৰ পোলাৰাইজ কৰিব বিচাৰিছে নেকি? এই প্ৰশ্নটো থাকে। সেইটো এতিয়া নহয়, সেইটো আৰম্ভণিৰপৰাই তেওঁলোকে কৰিছে। আৰু এইটো আমি যিটো ধৰ্মীয় মেৰুকৰণ পোলাৰাইজেশ্যন বুলি আমি বিজেপিক গালি পাৰি থাকোঁ, আচলতে এইটো প্ৰতিটো ৰাজনৈতিক দলৰ এটা যুদ্ধৰ অস্ত্ৰ। ৰাজনীতিও কেতিয়াও আচলতে সেইকাৰণে কয় যে ৰাজনীতি ভাল মানুহৰ কাৰণে নহয়, ৰাজনীতিত এইবিলাক অংক থাকিবই। আগতেও কৈছোঁ মই যে এটা ভোটত জিকা, 1,00,000 ভোটত জিকা, 2,00,000 ভোটত জিকা আৰু 1 ভোটত জিকা, তাৰ মাজত কোনো পাৰ্থক্য নাই, যেনে তেনে জিকিব লাগে। গতিকে এইটো অংকৰ খেলা আৰু এইটো অংক কৰিব এটা বিজেপিয়ে ট্ৰাই কৰিব যে তেওঁলোকে যিমানে আগ্ৰাসী এণ্টি সংখ্যালঘু এটা কেম্পেইন আৰম্ভ কৰিছে, তেওঁলোকে জানে যে আমি লোৱাৰ অসমত হয়তো বহুত আৰু সমষ্টি হেৰাব পাৰোঁ, কিন্তু উজনি অসমত যাতে আমি সেইটো লাভত আহিব পাৰোঁ। উজনি অসমত কেতবোৰ সমষ্টি আজমলৰ লগত কংগ্ৰেছে মিত্ৰতা কৰিছে বুলি কৈ দিছে, যিবিলাক সমষ্টি কংগ্ৰেছ দলত জিকাৰ সম্ভাৱনা আছে, নাজিৰা সমষ্টি, থাউৰা সমষ্টি, তিতাবৰ সমষ্টি, এইবিলাক সমষ্টিত যাতে হিন্দু ভোটটো কোনো ক্ষেত্ৰতেই কংগ্ৰেছৰ হাতলৈ নাযায়, সেইটো তেওঁলোকে ইয়াত লোকচান হ'লেও সেই লাভটো উজনি অসমত কৰিব বিচাৰিছে। আৰু তাৰ বাবে আগ্ৰাসী এটা কেম্পেইন হিমন্ত বিশ্বই বিশেষকৈ আৰম্ভ কৰি দিছে। ধন্যবাদ জনাইছো ঋতুস্মিন আবেগক তথ্য জনোৱাৰ বাবে। কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য, য'ত তেওঁ উল্লেখ কৰিছে মিয়া মুছলিমে ভাৰতীয় জনতা পাৰ্টীক ভোট নিদিয়ে আৰু নিৰ্বাচনৰ পূৰ্বে এক প্ৰকাৰে এই সমষ্টিসমূহত নিজৰ পৰাজয়ৰ কথা স্বীকাৰ কৰিছে, মিয়া সমষ্টিত ভাৰতীয় জনতা পাৰ্টী হাৰিব তেওঁ কৈছে, নামতহে তাত মাত্ৰ প্ৰতিদ্বন্দ্বিতা কৰিব, নিৰ্বাচনৰ আগতে এই সমষ্টিসমূহত হাৰ মানিছে ভাৰতীয় জনতা পাৰ্টীয়ে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টভাৱে কৈছে আগতেও তেওঁলোকে আমাক ভোট দিয়া নাই আৰু এতিয়াও ভোট প্ৰদান নকৰে, কিন্তু এই সমষ্টিসমূহ বাদ দি বাকী সমষ্টিত জয়ী হ'ব বুলি উল্লেখ কৰিছে। মন্তব্য পুনৰবাৰ দেখুৱাই লৈছোঁ। ভোট নিদিয়ে অভিজ্ঞতাৰ ভিত্তিত, পঞ্চায়ততো দিয়া নাই, 2014 দিয়া নাই, নিদিয়ে আৰু দিব বিশ্বাস নহয়। তেওঁলোকৰ নিজৰ এজেণ্ডা আছে, কাৰণ আমিতো শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম বনাব নিদিওঁ, আমিতো মিয়া কবিতা লিখিব নিদিওঁ, গতিকে তেওঁলোকে আমাক কিয় দিব? গতিকে যিখিনি মিয়াৰ হাতত চিট আছে, মিয়া জনজাতি বা তেওঁলোকে নিজকে যি বুলি আখ্যা দিয়ে, এই শব্দ মই বনোৱা নাই, মিয়া শব্দ তেওঁলোকে বনোৱা শব্দ, গতিকে তেওঁলোকে য'ত এই শব্দ বনাইছে
সেই সিটখিনি তেওঁলোকে পাব। বাকী হা তাতে আমাৰ কিছুমান মানুহ আছে নহয় যিবিলাক মিয়া সভ্যতাৰ লগত নাই, গতিকে তেওঁলোকে যাতে ভোট দিয়াৰ এটা তৃপ্তি থাকিব লাগিব। গতিকে আমি তাত নিজিকো বুলি আমাৰ প্ৰাৰ্থী দিম, জিকিম বুলি নিদিওঁ, তাতে আমি নিজিকো বুলিয়েই দিম, যাতে অন্ততঃ আমাৰ মানুহখিনিয়ে বাধ্যত পৰি কংগ্ৰেছ UDFক দিব নালাগে, তেওঁলোকে যাতে পদুম দিয়াৰ সুবিধাটো পায় বা হাতীক দিয়াৰ সুবিধাটো পায়। বাকী জিকাৰ কাৰণে আমি নিদিওঁ। মইতো বিধানসভাতে কৈ দিছোঁ যে আপোনালোকৰ সমাজত যেতিয়ালৈকে তালাক চলি থাকিব, আপোনালোকৰ সমাজত যেতিয়ালৈকে ধৰ্মীয় উন্মাদনা থাকিব, তেতিয়ালৈকে তেনেকুৱা ভোট আমাক নালাগে। সেইটোতো ইয়াতকৈ আৰু ক্লিয়াৰ কৰি কোনে ক'ব? মিয়া মুছলিমেতো আমাক ভোট নিদিয়ে অভিজ্ঞতাৰ ভিত্তিত, পঞ্চায়ততো দিয়া নাই, 2014 চনতো দিয়া নাই, নিদিয়ে আৰু, দিব বিশ্বাস নহয়। তেওঁলোকৰ নিজৰ এজেণ্ডা আছে, কাৰণ আমিতো শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম বনাব নিদিওঁ, আমিতো মিয়া কবিতা লিখিব নিদিওঁ, গতিকে তেওঁলোকে আমাক কিয় দিব? গতিকে যিখিনি মিয়াৰ হাতত চিট আছে, মিয়া জনজাতি বা তেওঁলোকে নিজকে যি বুলি আখ্যা দিয়ে, এই শব্দ মই বনোৱা নাই, মিয়া শব্দ তেওঁলোকে বনোৱা শব্দ, গতিকে তেওঁলোকে য'ত এই শব্দ বনাইছে সেই চিটখিনি তেওঁলোকে পাব। বাকী হা তাতে আমাৰ কিছুমান মানুহ আছে নহয় যিবিলাক মিয়া সভ্যতাৰ লগত নাই, গতিকে তেওঁলোকে যাতে ভোট দিয়াৰ এটা তৃপ্তি থাকিব লাগিব। গতিকে আমি তাত নিজিকো বুলিয়ে আমাৰ প্ৰাৰ্থী দিম, জিকিম বুলি নিদিওঁ, তাতে আমি নিজিকো বুলিয়েই দিম, যাতে অন্ততঃ আমাৰ মানুহখিনিয়ে বাধ্যত পৰি কংগ্ৰেছ UDFক দিব নালাগে, তেওঁলোকে যাতে পদুম দিয়াৰ সুবিধাটো পায় বা হাতীক দিয়াৰ সুবিধাটো পায়। বাকী জিকাৰ কাৰণে আমি নিদিওঁ। মইতো বিধানসভাতে কৈ দিছোঁ যে আপোনালোকৰ সমাজত যেতিয়ালৈকে তালাক চলি থাকিব, আপোনালোকৰ সমাজত যেতিয়ালৈকে ধৰ্মীয় উন্মাদনা থাকিব, তেতিয়ালৈকে তেনেকুৱা ভোট আমাক নালাগে। সেইটোতো ইয়াতকৈ আৰু ক্লিয়াৰ কৰি কোনে?